নমস্কাৰ জনালোঁ সকলোকে কেনে আছে আপোনালোক আমাৰ কিন্তু ভালেই আৰু আপোনালোক সকলোকে স্বাগতম জনালোঁ আমাৰ এটি অন্য নতুন ভিডিঅ'লৈ কথাবোৰ কওঁতে লাগি ধৰিছে কিয় জানো ভিডিঅ'টো কিন্তু বহুত দিনৰ আগতেই কৰা আমি যেতিয়া ঘৰলৈ গৈছিলোঁ তেতিয়া সেউজীয়াৰ মাজে মাজে আমি আগবাঢ়িছোঁ এডোখৰ ধুনীয়া ঠাইলৈ ভাবিছোঁ আপোনালোককো লৈ যাওঁ যদি আপোনালোকৰ সময় আছে তেতিয়াহ'লে ভিডিঅ'টি শেষলৈকে চাই দিব মৰম দিব মানুহজনে গাড়ী চলাইছে আগত ভাইটি আৰু লগত পিছত আমি মই মা বৰমাৰ লগতে মনো আৰু গৈ গৈ পালোঁগৈ আহোমৰ দ্বিতীয় ৰাজধানী হাবুং স্বনাম ধন্য হাবুং একেবাৰে জাগ্ৰত আপুনি যদি মনত কিবা এটা ভাৱ লৈ পেলাই হাবুঙলৈ আহিছে হাবুঙে আপোনাৰ মনৰ কামনা অতি শীঘ্ৰে পূৰণ কৰে নাজানো এয়া বিশ্বাসো হ'ব পাৰে অন্ধবিশ্বাসো হ'ব পাৰে বা আপোনাৰ মনৰ ভিতৰত থকা ভক্তিভাৱো হ'ব পাৰে তথাপিও আপোনালোকক মোৰ মনৰ ভাৱখিনিহে কৈ গৈছোঁ আমাৰ মাক ইমান খৰধৰকৈ গৈছে দেখিছেনে হাবুঙৰ পৰিৱেশটো দেখি আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে বৰ ভাল লগা হাবুঙৰ পৰিৱেশ আৰু ইয়াত এটাই ভাল ইয়াত কোনো ধৰণৰ ডিমাণ্ড নাই আজিকালি মন্দিৰবোৰত যথেষ্ট পৰিমাণে ডিমাণ্ড থকা দেখা যায় ইয়াত কোনো ধৰণৰ ডিমাণ্ড আপোনালোকে নাপায় ধুনীয়াকৈ ভৰি হাত ধোৱাৰ ব্যৱস্থা আছে ভৰি হাত ধুই মেলি আমি এতিয়া আগবাঢ়িলোঁ চাকি জ্বলাবলৈ আৰু হাবুঙৰ গোটেই পৰিৱেশটো আজি দেখুৱাইছে মোৰ দেওৰ ভাইটিয়ে তাক আমি ভাইটি বুলিয়ে মাতোঁ আজি বোলো কেমেৰামেন তই দেই সি আমাক ধুনীয়াকৈ কেমেৰা কৰি আছে তাৰপিছতে এতিয়া চাকি জ্বলোৱাৰ ঘৰটোলৈ যোৱাৰ পিছত আপোনালোকে অনুভৱ কৰিব তাৰ আধ্যাত্মিকতা কেতিয়াবা যদি ধেমাজিৰ ফালে আহে হাবুঙত নোহোৱাকৈ নাযাব দেই আমাৰ ঘৰৰ পৰা আকৌ হাবুঙলৈ বৰ বেছি দূৰ নহয় গতিকে আমি ঘনাই অহা হয় আৰু আজিকালি হাবুঙলৈ আহি আহিলে মানে নিজৰ ঘৰখনৰ নিচিনাই লাগে মানে প্ৰত্যেকটো বস্তুৱে আমাৰ চিনাকি হৈ পৰিছে গাঁত চেলেং চাদৰখন মানে আঁৰি ল'লোঁ ধুনীয়াকৈ উৰণি এখন লৈ পেলাই চাকি জ্বলাবলৈ আৰম্ভ কৰিলোঁ চাকিত তেল দিয়াৰ পিছতে সেই বৰ চাকিখনতো গৈ পেলাই অকণমান তেল দিম বুলি ভাবিছোঁ আপোনালোকেও কেতিয়াবা মন্দিৰলৈ গ'লে এনেকৈ ডাঙৰ চাকিখনত তেল দিয়ে চাগে নহয়নে ময়ো দিওঁ আৰু এনেকৈ কৰি আছোঁ আৰু চাকিত তেল দিছোঁ তাৰপিছত মায়ে আগলি কলপাতত তামোল পাণৰ তামোল পাণৰ শৰাইখন আগবঢ়াইছে তাৰপিছতে ধূপকেইডাল উলিয়াইছে ধুনীয়াকৈ জ্বলালোঁ আৰু আমাৰ মানুহজনে আকৌ চুৰিয়াটো পিন্ধা নাই সি পেনটো কুচাই লৈ পেলাই সেৱা কৰিছে কাৰণ কিয় জানেৰে মানে সকলোৱে চাকি বন্তি জ্বলাই যায় গতিকে তেল তেল নিচিনা হৈ আছে তাৰ পেণ্টটো লেতেৰা হ'ব বুলি সি ধুনীয়াকৈ সেনেকৈ সেৱা কৰিলে আপোনালোকে দুখ নধৰিব দেই অন্তৰত থকা ভক্তিভাৱটোহে মেইন কথা নহয় জানো অন্তৰত যদি গেলাভাৱ এখিনিলৈ আপুনি ভক্তি কৰিবলৈ যায় তেতিয়াহ'লে জানো কিবা পূৰ্ণতা পাব মোৰ মতে নাপায় গতিকে অন্তৰত ভক্তিভাৱ থাকিলে মানে যেনেকেই নহওক য'ৰ পৰাই নহওক সেৱা ভাগি কৰিলে আপুনি পূৰ্ণতা পাবই মই মোৰ কথাখিনিহে কৈছোঁ দেই এতিয়া আমি তাত চাকি বন্তি জ্বলাই পেলাই মূল মণ্ডপ ভাগলৈ আহিছোঁ আৰু তালৈ আহি ইয়াত কেইবাধৰণেৰেও শৰাই দিয়া হয় আমি মাহ প্ৰসাদৰ শৰাই এখন লৈ আহিছিলোঁ আৰু আপোনাৰ মনৰ কামনা পূৰণ হোৱাৰ পিছত আপুনি হাঁহ কুকুৰা পাৰ বা বিভিন্ন ধৰণৰ জীৱ জন্তু ইয়াত দিবহি পাৰে কিন্তু ইয়াত বলিৰ প্ৰথা নাই ইয়াত বেলেগ ধৰণৰ এটা প্ৰথা আছে আপোনালোকক মই নিশ্চয়কৈ দেখুৱাই যাম ইয়াত বলি নিদিয়ে মধুৰী গছৰ ঠাৰি থাকে মানে ধাম টাইপৰ আৰু সেই ঠাৰিকেইডালে পুৰোহিতে যেতিয়া মন্ত্ৰ মাতি থাকে সেই সময়তে তিনিমাৰ দি পেলাই আপুনি যিটো জীৱ তেওঁলোকলৈ আগবঢ়ায় সেই জীৱটোক তেওঁৰ নামত উৎসৰ্গা কৰি তিনিমাৰ দি তাতে বধ কৰা হয় আৰু সেই জীৱটো আপুনি আনি পেলাই ধুনীয়াকৈ তাত খোৱাৰো ব্যৱস্থা আছে এতিয়া পুৰোহিতৰ মন্ত্ৰ শুনোৱা হওক এতিয়া আপোনালোকে নিশ্চয় দেখা পালেই তেওঁলোকে তিনিমাৰ দি পেলাই নিজৰ নিজৰ উৎসৰ্গিত জীৱটো বধ কৰিলে আৰু সেয়াই আচলতে বিশ্বাস সেয়াই আচলতে ভক্তি হা আৰু বহুতে হয়তো বিশ্বাস নকৰিব পাৰে তেওঁলোকে বহুত বেছি সমালোচনা নকৰিব কাৰণ প্ৰত্যেকেই নিজৰ নিজৰ মন মৰ্জীমতে ভক্তি কৰে নহয় জানো প্ৰথম মানুহখিনি যোৱাৰ পিছত আমি দ্বিতীয়বাৰ এতিয়া সোমালোঁ আৰু এয়া পুৰোহিত আৰু পুৰোহিতসকলে যি যিসকলে জীৱ আনিছে তেওঁলোকক শুদ্ধি কৰিছে আৰু আমি সেইফালে বহি আছোঁ আমাৰ ভাইটিয়ে কিন্তু খুব ধুনীয়াকৈ ভিডিঅ' কৰি দিছে নহয়নে আপোনালোকক দেখুৱাব পাৰিছোঁ মই নিজেই গৌৰৱান্বিত আজি আমাৰ নিচিনা ঠাই এখনত হাবুঙে ইমান ধুনীয়াকৈ মানুহৰ মনৰ কামনাবোৰ পূৰ কৰি গৈছে মানুহক সহায় সহযোগিতা আগবঢ়াইছে লগতে বহুত মানুহ স্বাৱলম্বীও হৈছে জীয়াই থকাৰ পথ বাছি ল'ব পাৰিছে দোকান পোহাৰ দিছে হোটেল দিছে আৰু তাৰ কাৰণে আমি সঁচাকৈয়ে ধন্য আৰু আমিও এয়া প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰিম ইয়াত আকৌ সেৱা কৰিবলৈ দিয়া নহ'ব আৰু এয়া জীৱটো বধ কৰা হয় আৰু জীৱটো তাতে জীৱটো নোযোৱালৈকে ভৰি থাকিবলগীয়া হয় আৰু জীৱটো নগ'লে মানে বিশ্বাস আৰু যে তেওঁ জীৱ নোযোৱা এনেকুৱা ধৰণৰ এইখিনিতে এটা ছাগলী দেখাই দিওঁ ছাগলীটোৱে আকৌ অকল আপেলহে খায় সি কল নাখায় সি বেলেগ ধৰণৰ সেৱা কৰিলোঁ প্ৰাৰ্থনা গালোঁ তাৰপিছতে আহিলোঁ হোটেলত কিবা এটা খালোঁ খাই পেলাই আমি পালোগৈ এখন চোমনি জান ককাইদেউহঁতৰ চোমনিখন আৰু তাতে সোমালোঁ যিহেতু মই আহোম ছোৱালী গতিকে মুগাৰ লগত আমাৰ সম্পৰ্ক আছে আৰু তাতে ঢকুৱাখনীয়া আৰু এয়া চাওক মুগা মাইকী ওলাইছে বোলে আৰু বহুতে এতিয়া ক'ব এইটো কেনেকৈ ধৰি আছে কিন্তু এয়াই হৈছে আমাৰ সোণালী সূতাৰ উৎপাদন কৰা জীৱতী আৰু এয়া হৈছে চুমনিৰ মানুহজন আৰু লগতে সেয়া মা আজিলৈ ইমানেই আছিল ধন্যবাদ